নমস্কাৰ প্ৰিয় দৰ্শক, মই পাৰ্থ বৰা। আজি এটা সংবাদে সংবাদে আজি এটা বাৰ্তাই শিৰোনাম সংবাদ শিৰোনাম দখল কৰিছে, সেয়া হৈছে পিপুলছ ৰিপাব্লিক অৱ চাইনা অৰ্থাৎ ৰঙা চীনে পুনৰ ভাৰতবৰ্ষৰ কেইটামান স্থানৰ নাম তেওঁলোকে নিজৰ ভাষাত দিবলৈ চেষ্টা কৰিছে। এয়া প্ৰথম নহয়, বিগত সময়তো চাইনাই এনেধৰণৰ পদক্ষেপ লোৱা পৰিলক্ষিত হৈছিল। এইবাৰ বিশেষকৈ আমাৰ চুবুৰীয়া অৰুণাচল প্ৰদেশৰ কেইটামান নিৰ্দিষ্ট স্থানত, টাৱাং জিলাকে ধৰি কেইটামান নিৰ্দিষ্ট স্থানক তেওঁলোকে তেওঁলোকৰ ভাষাত মেণ্ডৰিন ভাষাত নামাকৰণ কৰাৰ এক পদক্ষেপ পুনৰ লৈছে। কেৱল অৰুণাচল প্ৰদেশেই নহয়, অক্ষয় চীনৰো বিভিন্ন অঞ্চল নামাকৰণ কৰাৰ এক পদক্ষেপ লৈছে চীনদেশে। আজিৰ তাৰিখত চীনদেশে মুকলি কৰিছে ষ্টেণ্ডাৰ্ডাইজ মেপ, যিটো প্ৰক্ৰিয়া তেওঁলোকে ষ্টেণ্ডাৰ্ডাইজেশ্যন অফ মেপ বুলি কয়, আজি মুকলি কৰিছে। আৰু চাইনা ডেইলী নামৰ চীনদেশৰ চৰকাৰৰ পৰা, চীন প্ৰশাসনৰ নিয়ন্ত্ৰণত থকা বাতৰি কাকতখনত প্ৰকাশ পোৱা মতে, সেই মেপখন, যিখন মেপ আজি প্ৰকাশ কৰা হৈছে চীনদেশে ষ্টেণ্ডাৰ্ডাইজেশ্যন অফ মেপৰ নামত, যিখন মানচিত্ৰ প্ৰকাশ কৰিছে নিজ দেশৰ অৰ্থাৎ চীনদেশৰ, সেই মানচিত্ৰখনত অক্ষয় চীন আৰু অৰুণাচল প্ৰদেশক চীনদেশৰ ভিতৰত, চীনৰ মানচিত্ৰত, চীনৰ সীমান্তৰ ভিতৰত সোমোৱা হৈছে। অৰ্থাৎ চীনদেশে পুনৰ দাবী কৰিছে অৰুণাচল প্ৰদেশ আৰু অক্ষয় চীন তেওঁলোকৰ অবিচ্ছেদ্য অংগ বুলি। অক্ষয় চীন 1962 চনৰ পৰা চীনদেশৰ অংশ হৈ আছে। তাৰ পূৰ্বে অক্ষয় চীন বুৰঞ্জীমূলকভাৱে লাডাখৰ এক অংশ আছিলে, কিন্তু 1962 চনৰ যুদ্ধত চীনদেশে অক্ষয় চীন দখল কৰিছিল। আৰু 62 চনত মূলতঃ চীনদেশে অক্ষয় চীনত ৰাস্তা ঘাট নিৰ্মাণ কৰাৰ কাম আৰম্ভ কৰাৰ কাৰণেই এক প্ৰকাৰ ভাৰত আৰু চীনৰ মাজত যি যুদ্ধ, সেই যুদ্ধ ট্ৰিগাৰ হৈছিল। কিন্তু মূল প্ৰশ্নটো প্ৰিয় দৰ্শক, চীনদেশে বাৰম্বাৰ অৰুণাচল প্ৰদেশ চীনৰ দখলত নাই, পৃথিৱীত কোনো এখন দেশৰ ডিমত নাই যে অৰুণাচল প্ৰদেশ ভাৰতৰ নহয়। অৰুণাচল প্ৰদেশ, প্ৰথম কথাটো হৈছে অৰুণাচল প্ৰদেশ ভাৰতৰ অবিচ্ছেদ্য অংগ আছিলে আৰু হৈ থাকিব। নেফা আছিলে 70ৰ দশকলৈকে, তাৰপিছত অৰুণাচল প্ৰদেশ নামেৰে নেফা হৈছিলগৈ, এখন ইউনিয়ন টেৰিটৰী, আৰু পৰৱৰ্তী সময়ত ৰাজ্য হৈছিল। উত্তৰ পূৰ্বাঞ্চলত উত্তৰ পূৰ্বাঞ্চলৰ এৰিয়া ৱাইজ সকলোতকৈ বিশাল এখন, সকলোতকৈ ডাঙৰ এখন ৰাজ্য। এইফালে টাৱাঙৰ পৰা, পূবৰ টাৱাঙৰ পৰা একেবাৰে পশ্চিমৰ আঞ্জাও জিলালৈকে, পূবৰ টাৱাং জিলাৰ পৰা পশ্চিমৰ আঞ্জাও জিলালৈকে যি অঞ্চল, সেই অঞ্চলৰ যি সীমা, নৰ্দাৰ্ণ বৰ্ডাৰ, সেই নৰ্দাৰ্ণ বৰ্ডাৰত আছে তিব্বেত, বিশাল তিব্বেত, যি তিব্বেত বৰ্তমান চাইনাৰ দখলত আছে। আৰু চাইনাই অৰুণাচলৰ নামটো দিয়ে, নিজৰ ভাষাত কয় জাংনান বুলি, চাউদাৰ্ণ তিব্বেতৰ এটা অংশ। মূলতঃ প্ৰথমতে প্ৰিয় দৰ্শক, আমি যদি বুৰঞ্জীমূলক কথা কিছুমান চাওঁ, ভাৰত আৰু চাইনাক পৃথক কৰা লাইনডাৰৰ নাম মেকমোহন লাইন, কিন্তু বৰ্তমানে সেই লাইনডাৰক লাইন অফ একচুৱেল কণ্ট্ৰল বুলি কোৱা হয়। 1914 চনত চিমলাত হোৱা এখন বৈঠকত, যিখন বৈঠকত ব্ৰিটিছ ইণ্ডিয়াৰ প্ৰতিনিধি আছিল, তিব্বেতৰ প্ৰতিনিধি আছিল আৰু চাইনাৰ প্ৰতিনিধি আছিল, তেতিয়া তিব্বেত চাইনাৰ অংশ হোৱা নাছিলে আজিৰ দৰে। সেই বৈঠকখনত তিব্বেত আৰু ভাৰতবৰ্ষৰ যি বাউণ্ডাৰী, সেই বাউণ্ডাৰী নিৰ্ধাৰণ কৰা হৈছিল, আৰু বাউণ্ডাৰী সেই নিৰ্ধাৰিত লাইনডালকে মেকমোহন লাইন বুলি কোৱা হৈছিল। কিন্তু চীনদেশে সেই বৈঠকখনত চীনৰ প্ৰতিনিধি উপস্থিত আছিল, যদিও পৰৱৰ্তী সময়ত চীনে সেই লাইনডাল অগ্ৰাহ্য কৰিলে, সেই লাইনডাল মেকমোহন লাইন মানি নল'লে। গতিকে ভাৰত আৰু চাইনাৰ মাজত আজিৰ তাৰিখত যি বৰ্ডাৰ, সেয়া কাল্পনিক বৰ্ডাৰহে, কোনো নিৰ্ধাৰিত ভাৰত আৰু চাইনাৰ মাজত বৰ্ডাৰ নাই, সীমান্ত নাই। ভাৰত আৰু পাকিস্তানৰ মাজত, বিশেষকৈ পাঞ্জাব আৰু ৰাজস্থানত যি এক নিৰ্ধাৰিত বৰ্ডাৰ আছে, যাক ইণ্টাৰনেশ্যনেল বৰ্ডাৰ বুলি কোৱা হয়, চীন আৰু ভাৰতৰ, চীন আৰু ভাৰতৰ মাজত তেনেকুৱা নিৰ্ধাৰিত কোনো সীমা নাই। এক নেশ্যনেল লাইনহে আছে, ধাৰণামূলক লাইনহে আছে, কাল্পনিক লাইনহে আছে। আৰু সেই লাইনডালকে পিছত দুয়োখন দেশৰ সহমতত লাইন অফ একচুৱেল কণ্ট্ৰল বুলি কোৱা হ'ল। বিশেষকৈ 1994 চনত ভাৰত আৰু চীনদেশৰ যেতিয়া সম্বন্ধ ভাল হৈছিলে, তেতিয়া দুয়োখন দেশৰ মাজত এক এগ্ৰিমেণ্ট স্বাক্ষৰিত হৈছিল, আৰু সেই এগ্ৰিমেণ্টৰ ভিত্তিত মেকমোহন লাইনডালক লাইন অফ একচুৱেল কণ্ট্ৰল বুলি কোৱা হৈছিল। কিন্তু 50ৰ দশকত চীনদেশৰ প্ৰথমজন প্ৰিমিয়াৰ চাৱেনলাইয়ে মেকমোহন লাইনক লাইন অফ একচুৱেল কণ্ট্ৰল হিচাপে নামাকৰণ কৰাৰ পোষকতা কৰিছিল, কিন্তু সেই সময়ত জৱাহৰলাল নেহৰুৱে সেই কথা মানি লোৱা নাছিলে, যদিও জৱাহৰলাল নেহৰুৱে চীনদেশৰ সৈতে এটা ভাল ৰিলেশ্যন, কৰ্ডিয়েল ৰিলেশ্যন মেইনটেইন কৰিব বিচাৰিছিলে। কিন্তু পৰৱৰ্তী সময়ত চাইনাই, যিহেতু টাৱাঙত তেওঁলোকৰ চকু আছিল, অৰুণাচল প্ৰদেশক চাইনাই সদায় নিজৰ এক অংশ বুলি ভাবিছিলে। পৰিপ্ৰদৰ্শক, যদি চাইনাৰ পলিচিটো হৈছে ফাইভ ফিংগাৰ পলিচি, অৰ্থাৎ এই যি আমাৰ হাতৰ তলুৱাখন হৈছে টাইৱান, আৰু তেওঁলোকে পাঁচটা যি আঙুলি, এটা আঙুলি হৈছে ভূটান, এটা আঙুলি হৈছে নেপাল, এটা আঙুলি হৈছে লাডাখ, এটা আঙুলি হৈছে অৰুণাচল প্ৰদেশ। গতিকে সেই কেইখন পাঁচটা আঙুলিক সদায় চীনদেশে বুৰঞ্জীমূলকভাৱে নিজৰ অংশ বুলি ক'বলৈ বিচাৰে। আৰু যিহেতু টায়ঙত পঞ্চমজন দলাই লামাই মনেষ্ট্ৰী নিৰ্মাণ কৰিছিল, গতিকে লাচা যিহেতু বুদ্ধিজিমৰ কেপিটেল, বুদ্ধিষ্ট ধৰ্মৰ এক বৌদ্ধিক ৰাজধানী, ৰিলিজিয়াছ, ধাৰ্মিক ৰাজধানী বুলি ক'ব পাৰি, গতিকে লাচা আৰু টাৱাঙৰ এক ধাৰ্মিক সম্বন্ধ আছে, বুৰঞ্জীমূলক সম্বন্ধ আছে। তাৰ ফলশ্ৰুতিত অৰুণাচলে সদায় টাৱাঙত নিজৰ চকু দি আহিছিলে, আৰু পূৰ্বতে টাৱাঙকে অৰুণাচলৰ অবিচ্ছেদ্য অংশ বুলি ক'বলৈ
চলাবলৈ লৈছিল। কিন্তু 1976 চনৰ পৰা চীনে নিজৰ বিদেশ নীতি সলালে আৰু টাৱাঙকে নহয় অৰুণাচলৰ বৃহৎ এটা অঞ্চল প্ৰায় 90,000 স্কোৱাৰ কিলোমিটাৰ নিজৰ এক অঞ্চল বুলি অভিহিত কৰিবলৈ ল'লে, দাবী কৰিবলৈ ল'লে, যাৰ ফলশ্ৰুতিত ভাৰত আৰু চীনৰ যি চীনৰ যি সীমা বিবাদ সেই সীমা বিবাদ তীব্ৰতৰ হ'ল। আৰু সেয়া 1976 চনৰ মই কথা কৈ আছোঁ। 1962 চনত অক্ষয় চীন আৰু অৰুণাচলক লৈ যি এক সংঘৰ্ষৰ সূত্ৰপাত হৈছিল, সেই সংঘৰ্ষৰ পিছৰ পৰ্যায়ত এখন ফুল ফ্লেজ দুৱাৰলৈ ৰূপান্তৰিত হৈছিল আৰু 80,000 চাইনিজ আৰ্মীয়ে আক্ৰমণ কৰিছিল ভাৰতক, বিশেষকৈ অৰুণাচলেদি তেতিয়াৰ নেফা আৰু লাডাখেদি আক্ৰমণ কৰিছিল। অৰুণাচলৰ আক্ৰমণৰ কথা ভাৰতবৰ্ষৰ অসমৰ উত্তৰ পাৰৰ ব্ৰহ্মপুত্ৰ উত্তৰ পাৰৰ সকলো লোকে জানে, বা এতিয়াও বিভিন্ন লোক জীৱিত যিসকলৰ মনত সেই যি স্মৃতি, যুদ্ধৰ স্মৃতি এতিয়াও বিৰাজমান, বা সেই জীয়াই স্মৃতি বা জীয়া যুদ্ধৰ সেই কাহিনীবোৰ তেওঁলোকৰ মনত এতিয়াও আছে। কেনেকৈ পলায়ন কৰিছিল আৰ্মীয়ে, বা কেনেকৈ পলায়ন কৰিছিল সেই অঞ্চলৰ লোকে, কেনেকৈ তেজপুৰ চীনা আৰ্মী বম দিলাৰ পৰ্যন্ত পাইছিলগৈ, তেজপুৰ পাবলৈ মাত্ৰ আৰু প্ৰায় 20 কিলোমিটাৰহে বাকী আছিল, কেনেকৈ তেজপুৰৰ সেই ষ্টেট বেংকৰ চীনা আৰ্মী তেজপুৰ পাবহি বুলি শংকা কৰি কেনেকৈ ষ্টেট বেংক অফ ইণ্ডিয়াৰ তেজপুৰ ব্ৰাঞ্চৰ সেই প্ৰায় কোটি কোটি টকাৰ কাগজৰ নোটৰ এটা পাহাৰ জ্বলাই দিয়া হৈছিল, কেনেকৈ সেই কইনবোৰ, বেংকত থকা কইনবোৰ সন্মুখৰ পদুম পুখুৰীত দলিয়াই দিয়া হৈছিল, সেই যুদ্ধৰ কাহিনী ব্ৰহ্মপুত্ৰ উত্তৰ পাৰৰ লোকসকলে জানে, বা তেওঁলোকৰ প্ৰত্যক্ষভাৱে সেই যুদ্ধ দেখিছে, বা সেই যুদ্ধৰ অভিজ্ঞতা তেওঁলোকৰ আছে। গতিকে ভাৰতবৰ্ষৰ চীনৰ মাজত যি ভূমি বিবাদ, সেই ভূমি বিবাদ নতুন নহয়, বুৰঞ্জীমূলক ভূমি বিবাদ তাৰ এক, যদিও 62 চনৰ পৰা পূৰ্ণ পৰ্যায়ত যুদ্ধ হোৱা নাছিলে, কিন্তু 2020 চনৰ জুন মাহত ডোকলামত ভাৰত আৰু চাইনাৰ মাজত সংঘৰ্ষ তীব্ৰ ৰূপ পাইছিলে। যদিও 1996 চনত ভাৰত আৰু চাইনাই এগ্ৰিমেণ্ট কৰি এখন চুক্তি কৰি এটাও গুলি নুফুটোৱাৰ এক সিদ্ধান্তত উপনীত হৈছিল, কিন্তু ডোকলামত যি 2020 চনত সংঘৰ্ষ হৈছিল, সেই সংঘৰ্ষত বন্দুকৰ ব্যৱহাৰ কৰা নাছিলে, কিন্তু বন্দুকৰ বাদে সকলো হাতত পোৱা অস্ত্ৰ ব্যৱহাৰ কৰা হৈছিল, যাৰ ফলশ্ৰুতিত 20 জন ভাৰতীয় সৈন্যৰ মৃত্যু হৈছিল। তৎসত্ত্বেও কিন্তু দুয়োখন দেশৰ মাজত সীমা বিবাদৰ এতিয়াও সফল পৰিসমাপ্তি নঘটিল। আৰু আজিৰ তাৰিখতো দেখা গ'ল শ্বি জিনপিঙৰ নেতৃত্বৰ যি চাইনা, সেই চাইনাই পুনৰ অৰুণাচলক নিজৰ এক অবিচ্ছেদ্য অংশ বুলি ঘোষণা কৰিলে। নিজৰ মেপত ষ্টেণ্ডাৰ্ডাইজ যি মানচিত্ৰ, সেই মানচিত্ৰত অৰুণাচলক নিজৰ অংশ হিচাপে ঘোষণা কৰা হ'ল, অক্ষয় চীনক নিজৰ অংশ হিচাপে ঘোষণা কৰিলে। লাডাখৰ বহু অঞ্চল কংগ্ৰেছে দাবী কৰে, কংগ্ৰেছৰ নেতা ৰাহুল গান্ধীয়ে কোৱা মতে এতিয়াও লাডাখৰ বহু অঞ্চল চীনে দখল কৰি আছে অবৈধভাৱে। গতিকে তেনে পৰিস্থিতিত যি সময়ত অহা ছেপ্টেম্বৰৰ 9-10 তাৰিখে ভাৰতত G20 অধিৱেশন অনুষ্ঠিত হ'ব, যিখন অধিৱেশনত শ্বি জিনপিঙেও অংশগ্ৰহণ কৰাৰ কথা, যিখন অধিৱেশনত মাৰ্কিন ৰাষ্ট্ৰপতিয়ে অংশগ্ৰহণ কৰিব, যিখন অধিৱেশনত বিশ্বৰ বহুকেইখন দেশৰ ৰাষ্ট্ৰপ্ৰধানে অংশগ্ৰহণ কৰিব, চাইনাৰ ৰাষ্ট্ৰপ্ৰধানে অংশগ্ৰহণ কৰিব। গতিকে G20 চামিটৰ প্ৰাক মুহূৰ্তত চাইনাৰ এক পদক্ষেপক যথেষ্ট গুৰুত্ব সহকাৰে ভাৰতে গ্ৰহণ কৰিছে। ভাৰতে নিঃসন্দেহে ইয়াৰ প্ৰত্যুত্তৰ দিব, আৰু ভাৰতৰ প্ৰত্যুত্তৰটো প্ৰতিবাৰেই হৈছে অৰুণাচল পাৰ্ট এণ্ড পাৰ্চেল অফ ইণ্ডিয়া, ভাৰতবৰ্ষৰ অবিচ্ছেদ্য অংগ, আৰু যি নীতি চীনে গ্ৰহণ কৰিছে সেই নীতি কেতিয়াও গ্ৰহণযোগ্য নহয়। মাজে মাজে ষ্টেপল ভিছাৰ নীতি চীনে গ্ৰহণ কৰে, গতিকে সেই নীতি ভাৰতবৰ্ষই গ্ৰহণ নকৰে, কিন্তু চীনে বাৰম্বাৰ তেনেধৰণৰ পদক্ষেপবোৰ গ্ৰহণ কৰি দাবী কৰি থাকে অৰুণাচলক নিজৰ অংশ বুলি। কিন্তু চীনৰ এই দাবী কেতিয়াও সফল নহ'ব, অৰুণাচল ভাৰতবৰ্ষৰ সৰ্বদা অবিচ্ছেদ্য অংগই হৈ থাকিব। প্ৰিয় দৰ্শক, আজি এই বাতৰিৰ শিৰোনাম দখল কৰাৰ কাৰণে আমি কিছু বিশ্লেষণ কৰিবলৈ চেষ্টা কৰিলোঁ। আপোনালোকৰ যদি কিবা প্ৰশ্ন থাকে আমাক জনাব, আমাৰ ইউটিউব হেণ্ডেল আৰু ফেচবুক পেজত আপোনালোকৰ প্ৰশ্ন উত্তৰ আমি বিশেষজ্ঞৰ যোগেদি দিবলৈ চেষ্টা কৰিম। তাৰ সমান্তৰালকৈ কিবা মন্তব্যৰ সমালোচনা থাকিলে আমাক জনাব, আপোনালোকৰ মন্তব্যৰ সমালোচনা আমাৰ চালিকা সতি চাই থাকিব। নিউজ18 অসম নৰ্থ ইষ্ট, ধন্যবাদ।